হেল্ল' ফ্ৰেণ্ডছ, পোনপ্ৰথমে মই সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এটা মাছৰ ৰেচিপি লৈ আহিছোঁ। মাছৰ জোলখন মই মগজ দি বনাইছোঁ, খুবেই ধুনীয়া হৈছিল খাবলৈ। আপোনালোকেও চাগে বনায় মগজ দি। মই আজি কেনেকৈ বনাইছোঁ তাকে দেখাব খুজিছোঁ। এতিয়া বলকচোন আমি ৰেচিপিটোলৈ যাওঁ। ইয়াৰ কাৰণে মই মাছখিনি নিমখ হালধি দি সানি ভাজি লৈছিলোঁ। ভজাটো মই দেখুওৱা নাই আৰু। আৰু মই তিনিটা পিঁয়াজ লৈছোঁ, পিঁয়াজখিনি মই কাটি লৈছোঁ সৰু কৰি। আৰু ইফালে মই নহৰু আদাৰ পেষ্ট লৈছোঁ আৰু জলকীয়া চাৰিটা লৈছোঁ। জলকীয়াৰ পৰিমাণটো আপোনালোকে ল'ব নিজৰ হিচাপে। আৰু ইফালে নিমখ হালধি, জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি আৰু মগজখিনি পেষ্ট কৰি লৈছোঁ, তিয়াই থৈ দিছিলোঁ, তাৰপিছত পেষ্ট কৰি লৈছোঁ। এইখিনি আমাক সামগ্ৰী লাগিব। এতিয়া বলকচোন আমি বনোৱা আৰম্ভ কৰোঁ। মই পিঁয়াজখিনি তেলত ভাজি লৈছোঁ, জলকীয়া পিঁয়াজখিনি। আৰু যেতিয়ালৈ ৰঙচুৱা নহয় তেতিয়ালৈ খুব ভাল কৰি আমি পিঁয়াজ নহৰুখিনি ভাজিব। এতিয়া মই নহৰু আদা পেষ্টখিনি দিলোঁ। নহৰু আদা পেষ্টখিনি দি মই আকৌ ভাল কৰি ভাজিব ধৰিছোঁ, তেতিয়ালৈ নহৰু আদা কেঁচা গোন্ধটো নাযায়। আমি ভাল কৰি ভাজিব লাগিব। ভালকৰি ভজা হোৱাত মই মগজৰ পেষ্টখিনি দিলোঁ। আৰু পেষ্টখিনি দি মই ভালকৈ লৰাই আকৌ ভালকৰি ভাজিব ধৰিছোঁ। আৰু মগজখিনি দিয়াৰ পিছত খুব ভালকৈ লৰাই থাকিব। এতিয়া মই নিমখ হালধি, জিৰাৰ গুড়ি আৰু ধনিয়াৰ গুড়ি দিলোঁ। দিয়াৰ পিছত মই আকৌ ভালকৈ লৰাই পেলাই ভাজিব ধৰিছোঁ, যাতে মছলাখিনি মগজৰ লগত মিলি যায়। তেতিয়া ভাল লাগিব আৰু খাবলৈ। এতিয়া জাৰটোত লাগি থকা অলপমান মগজৰ লগত পানীখিনি মিলাই আকৌ মই এইখিনি ইয়াতে দি দিলোঁ। আকৌ দিয়াৰ পিছত ভালকৰি লৰাই আকৌ ভাজিব ধৰিছোঁ। এতিয়া গোটেইখিনি ধুনীয়াকৈ ভজা হৈছে। এতিয়া ভজা হোৱাত মই পানী দিব পৰা হৈ গৈছোঁ আৰু। দেখিছেনে, ধুনীয়াকৈ ভজা হৈছে আৰু খুব ধুনীয়াকৈ মই লৰাই আছোঁ। এতিয়া মই এই পানী দিলোঁ, ধৰক যিমান পৰিমাণটো বিচাৰে আৰু তেনেকৈ মই পানী দিছোঁ। পানী দিয়াৰ পিছত আকৌ লৰাই দিছোঁ ভালকৰি, আৰু ভালকৰি উতল আহিব দিছোঁ। আৰু উতল আহোঁতে এতিয়া ডাঠেই হৈ গৈছে, এতিয়া মই মাছখিনি দিব পৰা হৈ গৈছোঁ আৰু। এতিয়া মই মাছখিনি ভাজি লোৱা মাছখিনি দি দিলোঁ আৰু এখন ঢাকন দি দিলোঁ যাতে ধুনীয়াকৈ উতল আহে। আৰু অলপমান পিছত ঢাকনখন খুলি চালোঁ, দেখিলোঁ যে মাছখিনিও ধুনীয়াকৈ সিজি গৈছে আৰু উতলো আহিছে, ডাঠো হৈছে। এতিয়া মই ফ্লেমটো বন্ধ কৰি দিলোঁ। এয়া মোৰ মগজি মাছৰ জোল হৈ গ'ল। খুবেই ধুনীয়া হৈছিল খাবলৈ। আপোনালোকেও এনেকৈ বনাই চাবচোন। আৰু যদি মোৰ ৰেচিপিবোৰ ভাল পায় কাইণ্ডলি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰত থকা বেলটো প্ৰেছ কৰিব আৰু লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ, বহুত বহুত ধন্যবাদ।